কি ভুল কণমানিতীৰ মাতৃক বিচাৰি হাতযোৰ উদ্ধৰমহীয়া শিশুটিৰ। দুই কণমানিক এৰি সন্ধানহীন মাতৃগৰাকী, কি জানে দুই কন্যাই কিয় গুচি গৈছে মাতৃগৰাকী, কাৰ ভুলৰ বাবেই শাস্তি ভুগিছে নাজানো, কিন্তু অনুৰোধ এই মাতৃগৰাকীক য'তেই আছে যাতে সুকলমে ঘূৰি আহে ঘৰলৈ। যোৱা 18 ছেপ্টেম্বৰৰ পৰা ডিব্ৰুগড়ৰ চিৰিং চাপৰিৰ মিলনপুৰ পথৰ পৰা সন্ধানহীন হৈ আছে মহিলাগৰাকী। ঘৰত একো নজনোৱাকৈ ওলাই গৈছিল হেনো মহিলাগৰাকীয়ে। 18 মহীয়া আৰু 5 বছৰীয়া কন্যা সন্তান দুটিক লৈ এতিয়া হাবাদুৰি খাইছে স্বামীয়ে। মোৰ নাম নিৰঞ্জন মণ্ডল, মোৰ ঘৰ চিৰিং চাপৰি সন্তোষমা গলি হয়। মোৰ ৱাইফ সৰস্বতী মণ্ডল হয়, তাৰ ঘৰৰ নাম মতা নিহা মণ্ডল হয়। এই ঘৰৰ পৰা 18 তাৰিখত পলায়ন হ'ল আৰু থানাত পাটিল ছাৰে তাৰ 200 টকা লৈ তাক পলাই দিলে। এই ক'ব নোৱাৰে ক'ত আছে, এতিয়া তাক গ'লে ধৰালেও একো নকয়। এতিয়া থানাৰ পৰা কোনো একশ্যন লোৱা নাই, চব কৈছোঁ ক'ত আছে, মোক খালি মানুহটোক শ্ব' কৰি দিব লাগে। কিন্তু মানুহটোক ই দেখি দেখাই দিয়া নাই, ই য'তে আছে তাক ঘূৰাই আনি কালি মোক শ্ব' কৰি দিব লাগে। তাৰপিছত আৰু একো কথাই নাই। সৰু সৰু দুটা বাচ্চা আছে, 18 মাহ, এটা গাখীৰ খায়, এটা 5 বছৰৰ বাচ্চা আছে যে ওচৰতে আছে। সিহঁতি একো একশ্যনেই লোৱা নাই, গোৱালৈ কয় কি যেতিয়া পাবি তেতিয়াই পাবি বোলে। সিহঁতি পইচা খাইছে, এনেকৈ এনেকৈ কাম কৰি আছে, মই নাজানো কি কৰিছে। দুষ্ট চক্ৰৰ কবলত পৰাৰ সন্দেহ কৰিছে স্বামীয়ে। আৰক্ষীৰ কাষ চাপিও সহায় পোৱা নাই বুলি অভিযোগ স্বামীৰ। মোৰ নাম নিবাস মণ্ডল, মোৰ ঘৰ চিৰিং চাপৰি সন্তোষমা গলি, আৰু মোৰ বৌৰ নাম হৈছে সৰস্বতী মণ্ডল আৰু ঘৰত মতা নাম নেহা মণ্ডল। সিহঁতি মানে কি 18 তাৰিখত ইংৰাজী 18 তাৰিখত ৰাতিপুৱা 9টা বজাৰ পৰা ঘৰৰ পৰা নিৰ্দেশ হৈ আছে, ঠিক আছে। আৰু মানে আমাৰ আমলাপট্টি থানাত পাটিল ছাৰ বুলি এজন আছে, তেখেতে মানে কিবা তাৰ পৰা পইচা খাই কিবা এটা লৈ গ'ল। সি বোলে বেলেগ ক'ৰবাত কাম কৰিব বোলে গুৱাহাটীত গৈছে। আকৌ মানে এতিয়া যদি আমি থানাত যাওঁ তেতিয়া আমাৰ কোনো ৰিপৰ্টো নলয়, একো নকয়, যেতিয়া আহিব তেতিয়া ঘূৰাই দিম। কিন্তু কথাটো হ'ল কি, এতিয়া মানে কি আমাৰ বৌক মানে ঘূৰাই লাগে। কাৰণটো হ'ল মানে কি, আমাৰ সৰু সৰু দুটা পোৱালি আছে, এটা 18 মাহৰ হয় আৰু এটা 5 বছৰ হয়। তো ই মানে কি ৰাতি ৰাতি মাকৰ কাৰণে বহুত কান্দি থাকে, গতিকে আমাক এতিয়া সহায় লাগে। ডিব্ৰুগড়ৰ পৰা ধন্তি শইকীয়াৰ ৰিপৰ্ট, টাইম 8।